মোৰ নাম জয়ন্ত দাস এইটো লাইভ ৱাটাৰৰ পৰা মই ৰাখোঁ মানে পানীটো একেবাৰে এইটো অযুক্তি কোনে ল'ব এইটোতো মই গম পালিতো মই নললো হয় কিন্তু মই গম পোৱা নাইতো আৰু প্ৰত্যেকটো বটল চেক কৰি চোৱা নহয় মানে আমাৰ গম পোৱা নাছিলোঁ এতিয়া আপোনালোকৰ চকুত পৰাৰ কাৰণেহে গম পালোঁ কথাটো নহ'লেতো কাষ্টমাৰে খাই দিলা হয় আৰু এনেকৈ লেতেৰা মেতেৰা এনেকৈ যদি ফিল্টাৰ নকৰাকৈ নিচে সোমাইছে কি ঠিক এই ভিতৰততো চুলি আছে আৰু কিবা অলপ লেতেৰা দেখিছোঁ খোৱাটো যাবই নচোৱাকৈ নিয়াবিলাকেতো খাবই ডাইৰেক্ট মানে পাইপৰ পৰাই দিয়া যেন লাগে এনেকুৱা লেতেৰা পানী খুৱাই আছে পাব্লিকক তো মানে বহুত মানে অসুবিধাই হয়।